हेलो एवरीवन, आज आपनलोगर बारे लैसो कावई मासर आंजार रेसिपी। तार बारे केटामान कावई मास लैसो, चारिटा लैसो, तार अलपमान निमख हालधी खानि लैसो। आरो एतिया कावई मास केटा फ्राई करि लम, अलप टान कय फ्राई करिम। आरो ए केटा फ्राई होय माने मय आंजा बनाबर बारे बाकीखिनि सामग्री प्रस्तुत करि ल। तार बारे लैसो नरसिंह, आलू, पियाज, नहरु आरो आदा, লগতে লৈছো অলপমান সৰিয়হ। ভালদৰে ধুই এনেদৰে তিয়াই ৰাখিছিলোঁ। এতিয়া এইখিনি এটা পেষ্ট বনাই ল'ম। নৰসিংহ, পিঁয়াজ, নহৰু, আদা, জলকীয়া, সৰিয়হ আটাইখিনি পেষ্ট বনাই ল'ম। লগতে অলপমান নিমখো দিছোঁ। নিমখ দিলে সৰিয়হ কেতিয়াও তিতা নহয়, সেয়েহে যেতিয়াই সৰিয়হৰ আঞ্জা বনায় পিছোতে নিমখ দিবলৈ নাপাহৰিব। আৰু লগতে অকণমান পানী দিছোঁ। আৰু এইখিনি এতিয়া পিচি ল'ম। সৰিয়হখিনি আটাইখিনি ভালদৰে গুৰি নহ'লেও একো কথা নাই। আৰু এয়া চাওক, এইখিনি হৈ গ'ল। এইফালে মাছকেইটাও ফ্ৰাই কৰা হৈ গৈছে। মাছকেইটা নমাই মই এতিয়া আলু কেইডোখৰ ফ্ৰাই কৰি লৈছোঁ। এটা আলু লৈছোঁ, দীঘলে দীঘলে এনেদৰে কাটি লৈছোঁ। আলুখিনি আধা ভজাকৈ লৈছোঁ, সম্পূৰ্ণকৈ ভাজি লোৱা নাই। এতিয়া এখন কেৰাহী পাতি লৈছোঁ, তাত অলপমান তেল দিছোঁ। তেলখিনি গৰম হোৱাৰ পাছত ইয়াত মই এখিলা তেজপাত আৰু এটা জলকীয়া দিছোঁ। লগতে ইয়াত হালধি আৰু নিমখো দি দিম। হালধি আৰু নিমখ দিয়াৰ পাছত অকণমান সময় এনেদৰে ভাজি ল'ম। তাৰপাছত ইয়াত পিচি থোৱা সৰিয়হ আৰু নৰসিংহৰ পেষ্টখিনি দি দিম। আৰু এতিয়া ইয়াত পেষ্টখিনি দি দিলোঁ। অলপ সময় এনেদৰে ভাজি ল'ম, প্ৰায় 2-3 মিনিটমান সময় ভাজি ল'ম। তাৰপাছতে ইয়াত পানী দিম। পানী একেবাৰতে দি নিদিওঁ, দুবাৰ দিম। প্ৰথমৰ পানীখিনি শুকোৱাৰ পাছত আকৌ আঞ্জাৰ বাবে পানী দিম। এইখিনি ভজা হৈ গৈছে। এতিয়া মই মিক্সিৰ পটটোতে অলপমান গৰম পানী লৈ ইয়াত দি দিম। প্ৰায় আধা কাপমান পানী দিছোঁ। আৰু এয়া মিক্সিৰ পটটোতে লৈ পানী দি দিলোঁ। এতিয়া এইখিনি এখন ঢাকনিৰে ঢাকি দিম। একেবাৰে শুকোৱাৰ পাছতহে আকৌ আঞ্জাৰ বাবে পানী দিম। ইয়াত এতিয়া লগতে আলুখিনিও দি দিছোঁ। আৰু এতিয়া এইখিনি একেবাৰে শুকাবলৈ দিম। এয়া চাওক, উতল আহিলেই কিন্তু পানীখিনি একেবাৰে শুকাই যোৱা নাই, সেইবাবে আকৌ ঢাকি দিম। পানীখিনি একেবাৰে শুকাবৰ বাবে আকৌ ঢাকি দিলোঁ। আৰু এয়া চাওক, পানীখিনি একেবাৰে শুকাই গ'ল। এতিয়া মই আঞ্জাৰ বাবে যিমান পৰিমাণৰ পানী লাগে সিমান পৰিমাণৰ পানী দি দিম। কিন্তু ইয়াত মই ঠাণ্ডা পানী ব্যৱহাৰ কৰা নাই, গৰম পানীয়ে ব্যৱহাৰ কৰিছোঁ। আৰু এয়া চাওক, ভালদৰে উতল আহিলেই আকৌ এবাৰ ঢাকি দিলোঁ। আৰু এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা মাছকেইটা দি দিম। মাছকেইটা দিয়াৰ পাছত আৰু অলপ সময় উতলিবলৈ দিম। তাৰপাছত আঞ্জা খাবৰ বাবে সাজু হৈ যাব। আৰু এয়া চাওক, সৰিয়হ আৰু নৰসিংহৰে ৰন্ধা কাৱৈ মাছ খাবৰ বাবে সাজু হৈ গৈছে। আপোনালোকে বাৰু এনেদৰে নৰসিংহ আৰু সৰিয়হেৰে কাৱৈ মাছৰ আঞ্জা খাইছেনে? যদি খাইছে তেনেহ'লে কমেণ্ট কৰি জনাবচোন। আৰু যদি খোৱা নাই তেনেহ'লে এবাৰ নিশ্চয় ৰান্ধি খাই চাব।
আৰু ভিডিওটি যদি চাই ভাল লাগিলে তেনেহলে লাইক শেয়ার কমেন্ট কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই তেনেহলে সাবস্ক্রাইব কৰি বেল আইকনটি হিট কৰি দিব আকৌ আহিম আন এটি নতুন ভিডিওৰ সৈতে আজিলৈ আহোঁতেনে ধন্যবাদ।